আল্লাহ তো আঠারো আর ওই ফেলে কি সিসিটিভি একেবারে আন্দোলন। নমস্কার, বহু নম্বৰত আমাৰ মৃণালক লগ পালোঁ আৰু বৰপেটাত আমাৰ দৌল উৎসৱ আৰম্ভ হৈছে, প্ৰাণৰ উৎসৱ, দৌল উৎসৱ, আজিৰ পৰা আজি গণ উৎসৱ। চ' আপোনালোকে আহক, ইয়াত ষোল্ল সোতৰ ওঠৰ আৰু এইফালে চিচিটিভি একেবাৰে আন্দোলন আহিলে কিন্তু অলপ সাৱধান হ'ব পাৰোঁ, যিয়ে বেয়া কাম কৰে ভাল কাম কৰে, ভাল কাম কৰাবিলাকে টেনশ্যন ল'ব নালাগে। চ' ভাল লাগিছে আৰু দেখাই থাকিব মৃণালে, আপোনালোকক চাই থাকক, খুব সুন্দৰ সুন্দৰ ভিডিঅ' বেক টু বেক আহি আছে মৃণালৰ চেনেলত, চাই থাকক। লোয়া প্রাণ ভরি ফাগুরে অবিরাম হোলি খেলে রঙে বৃন্দাবন। আহি ভালে লাগছে আৰু ইয়াক মই তিনিদিন ধৰি কৈ আছো যে যাম যাম আৰু লগ কৰিম, আৰু যোৱা বছৰো লগ পাইছিলো আৰু এইবাৰো লগ পালো আৰু সদায় লগ পাই থাকো, কিন্তু আমাৰ বন্ধুত্ব বহুত বেলেগ, বহুত ডিফাৰেণ্ট, লগ বেলেগ কেনেকে পাইছো সেইটো আমি নকওঁ, সেইটো আমি চিক্ৰেট ৰাখিম, কিন্তু বেলেগ ধৰণে লগ পাইছো। আজি হোলি খেলুয়া প্রাণ ভরি, আজি হোলি খেলুয়া প্রাণ ভরি, আজি হোলি খেলুয়া প্রাণ ভরি, আমার হোলি হ্যাঁ মন প্রাণ আকুলিত বৃন্দাবন। তিনদিন আছে বাকি, আজি ধামাকা।
Kabaki! Wala Kabaki! Kopini! Kopini! Pandang Bapak di Jaya, Bangkar Bano melepas.